স্বাগতম জনাইছো আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ। বতা বৰষুণৰ লগতে এতিয়া উৎকট গৰমে দহা দেখিবলৈ পোৱা গৈছে আৰু তাৰ বাবে এতিয়া বিদ্যালয়ৰ পাঠদানৰ সময়সূচী সলনি কৰা হৈছে। পুৱা 7 বজাতে বিদ্যালয়ৰ পাঠদান আৰম্ভ হ'ব আৰু 11 বাজি দিনৰ পুৱাৰ ভাগৰ 11:30 বজাতেই বন্ধ হ'ব বিদ্যালয়, অৰ্থাৎ ছুটি দিয়া হ'ব শিক্ষাৰ্থীসকলক। আৰু গৰমৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। ৰাজ্যই এতিয়া এই সিদ্ধান্ত গ্ৰহণ কৰিছে, উৎকট গৰম সহিব নোৱাৰি ঘৰৰ ভিতৰতে থাকিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে আৰু তাৰ পাছতে এতিয়া বিদ্যালয়ৰ পাঠদানৰ সময়সূচী সলনি কৰা হৈছে। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। জনাইছো এটা ডাঙৰ খবৰ, এই মুহূৰ্তত উৎকট গৰমৰ ফলত এতিয়া ব্যাহত হৈ পৰিছে জনজীৱন। প্ৰচণ্ড গ্ৰীষ্মৰ প্ৰবাহৰ ফলত দেশত বিভিন্ন প্ৰান্তত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু উৎকট গৰমৰ ফলত ঘৰৰ পৰা বাহিৰলৈ ওলাব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে। আৰু গৰমৰ বাবে চৰকাৰে সলনি কৰিলে এতিয়া বিদ্যালয়ৰ সময়সূচী, পাঠদানৰ সময়সূচী সলনি কৰা হৈছে। পুৱা 7 বজাৰ পৰা 11:30 বজালৈ সলনি কৰা হৈছে পাঠদানৰ সময়সূচী। ঝাৰখণ্ডত প্ৰচণ্ড গৰমৰ বাবে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে, অৰ্থাৎ ঝাৰখণ্ড চৰকাৰে এই সিদ্ধান্ত লৈছে। ভয়াৱহ গ্ৰীষ্মৰ প্ৰবাহে এতিয়া দহিছে ঝাৰখণ্ডবাসীক। ঝাৰখণ্ডৰ কেইবাখনো জিলাত তাপমাত্ৰা 43 ডিগ্ৰীও অধিক হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈ পৰিছে এতিয়া চৰকাৰ। আৰু অনাগত 3 দিন ঝাৰখণ্ডত উৎকট গৰমৰো সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। আৰু বিশ্বৰ বিভিন্ন প্ৰান্তত যিহেতু দেখিবলৈ পোৱা গৈছে এতিয়া ৰুষ্ট হৈছে প্ৰকৃতি। প্ৰকৃতিয়ে কালৰূপ ধাৰণ কৰিছে, ক'ৰবাত যদি বানপানী, ক'ৰবাত মুখলধাৰ বৰষুণ, আন ক'ৰবাত আকৌ উৎকট গৰম। আৰু তাৰ মাজতে এনেদৰে এতিয়া এখন ৰাজ্য চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। এতিয়া পাঠদানৰ সময়সূচী সলনি কৰা হৈছে। পুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব বিদ্যালয়ৰ পাঠদান আৰু তাৰ পাছতে 11:30 বজাতে বন্ধ হ'ব বিদ্যালয়, অৰ্থাৎ ছুটি দিয়া হ'ব। এই ঘোষণা কৰিছে, এই সিদ্ধান্ত বা জাননী প্ৰেৰণ কৰা হৈছে এতিয়া বিদ্যালয়সমূহক বা শিক্ষানুষ্ঠানসমূহক চৰকাৰৰ তৰফৰ পৰা। আৰু যিহেতু পুৱা 9 বজাৰ পৰা সাধাৰণতে বিদ্যালয়ৰ পাঠদানৰ কাৰ্যসূচী বা সময়সূচী আৰম্ভ হয়, কিন্তু এতিয়াৰ পৰা সলনি কৰা হৈছে, গৰমৰ বাবে আগুৱাই দিয়া হৈছে, অৰ্থাৎ পুৱা 7 বজাৰ পৰাই বিদ্যালয় আৰম্ভ হ'ব এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু ঝাৰখণ্ডৰ কেইবাখনো জিলাত এনেদৰে এতিয়া জাৰি কৰা হৈছে এই নিৰ্দেশনা আৰু উৎকট গৰমৰ ফলত ব্যাহত হৈ পৰিছে জনজীৱন। তাৰ পৰিপ্ৰেক্ষিততেই এনেদৰে এতিয়া এই সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। এপ্ৰিল মাহতেই এতিয়া এই ৰাজ্যখনত ঝাৰখণ্ডত দেখিবলৈ পোৱা গৈছে 43 ডিগ্ৰীৰ তাপমাত্ৰাই দহা পৰিলক্ষিত হৈছে ঝাৰখণ্ডবাসীক। আৰু তাৰ পৰিপ্ৰেক্ষিতত জনজীৱন ব্যাহত হৈ পৰিছে, মানুহ ঘৰৰ পৰা বাহিৰলৈ ওলাব নোৱাৰা পৰিৱেশৰ সৃষ্টি হৈছে। আৰু উৎকট গৰমৰ ফলত এনেদৰে এতিয়া পুৱাৰ ভাগতেই বিদ্যালয় আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। পুৱা 7 বজাতে বিদ্যালয় আৰম্ভ হ'ব বা পাঠদান সময়সূচী সলনি কৰি পুৱা 7 বজাতে পাঠদান কৰা হ'ব আৰু তাৰ পাছতেই 11:30 বজাতে বিদ্যালয় বন্ধ কৰা হ'ব বা ছুটি দিয়া হ'ব শিক্ষাৰ্থীসকলক। এই সিদ্ধান্ত লোৱা হৈছে এতিয়া চৰকাৰৰ তৰফৰ পৰা। পুনৰবাৰ লৈ কৰিছোঁ এটা ডাঙৰ খবৰ, এই মুহূৰ্তত উৎকট গৰম, গ্ৰীষ্ম প্ৰবাহৰ ফলতেই এই সিদ্ধান্ত গ্ৰহণ কৰিবলৈ এতিয়া বাধ্য হৈছে এখন ৰাজ্য চৰকাৰে। আজি প্ৰচণ্ড গৰমৰ বাবে পুৱা 7 বজাৰ পৰাই আৰম্ভ হ'ব এতিয়া বিদ্যালয়ৰ পাঠদান। আৰু এই প্ৰকৃতি যি ৰুদ্ৰৰূপ, বিশ্বৰ বিভিন্ন প্ৰান্তত প্ৰকৃতিয়ে ৰুষ্ট হোৱা দেখিবলৈ পোৱা গৈছে, কালৰূপ ধাৰণ কৰিছে, তাৰ ঠিক মাত্ৰতে ক'ৰবাত যদি বতাহ বৰষুণ, ক'ৰবাত যদি শিলাবৃষ্টি, ক'ৰবাত গৰাখহনীয়া, আন ক'ৰবাত আকৌ বানপানী আৰু আন ক'ৰবাত এনেদৰে এতিয়া উৎকট গৰম। আৰু তাৰপিছতে এনেদৰে এতিয়া এখন চৰকাৰে, ঝাৰখণ্ড ৰাজ্য চৰকাৰে এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে, অৰ্থাৎ পুৱা 7 বজাৰ পৰাই বিদ্যালয়ৰ পাঠদান আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু এনেদৰে এতিয়া গৰমৰ বাবেই বিদ্যালয়ৰ পাঠদানৰ সময়সূচী সলনি কৰিছে ৰাজ্য চৰকাৰে।